আজি এই ভিএসটি শক্তি 130 ডিআই নামৰ ট্ৰেক্টৰখনৰ লেফ্ট চাইডৰ ফাল বিয়াৰিং চেঞ্জ কৰিম। তাৰমানে ফাল বিয়াৰিঙে ভাঙছি, ইয়াতে ফাল বিয়াৰিং আছে, এইটো খুলি কেনে আমি ফিটিং কৰিম। তাৰমানে একদম প্ৰথমৰ পৰা শেষকলৈকে দেখুৱাই থাকিম, চাই থাকক। এতিয়া বিয়াৰিংটো ভাঙছি আৰু অইল চিল আছে, অইল চিলটো বদলম, কেনেকৈ বদলো চাই থাককচোন। ইমাখান অস্ত্ৰ, ইমাখান বাচপা লাগব, ইটা মিডল জেক, চাকা খুলি লাগে, ইডিয়াল ৰেঞ্চৰ নাম্বাৰ হ'ল ৰিং ৰেঞ্চ 19 নম্বৰ। ৰিং ৰেঞ্চ 19 নম্বৰেদি লেফ্ট চাইডৰ ফালৰ এই ডাঙৰ ডাঙৰ নাটকেইটা খুলিব পাৰে। তাৰমানে এই তিনিটা নাট 19 নম্বৰী নাট। ইডিয়ালৰ স্ক্ৰু ড্ৰাইভাৰ ইডিয়ালেদি এই এই পিলপিলাৰ নাটকেইটা খুলিব পাৰি। এটি 10 নম্বৰী না 8 নম্বৰী নাট কিজানিতো, এই স্ক্ৰু ড্ৰাইভাৰেদি খুলি থকা নাটটো 8 নম্বৰ কিজান, ময়ো ভালকৈ নাজানো। এই খুললো চাওক কি কি আছে ভিতরে। এই বিয়ারিংটো ভাঙি কিবা হয়ে গেছি, এইটো রিং রেঞ্চর, এইটো 19 নাম্বার, এইটো 19 নাম্বার, এইটো দিয়ে আমি এটা এইকেইটা খুলিম। এইটো এনেকৈ কোবাই দিলে এইটো হলি আহিব। এই বিয়াৰিং ভাঙা এইকেইটা বল চাওক, বলকেইটা হলি গৈছে। এই এইকেইটা অইল চিল, এইটো ভুচিং, এইটো ডাঙৰ অইল চিল আৰু সৰু অইল চিল। ইয়াতে ইয়াতে থকা বিয়াৰিংটো ইয়াতে লাগি আছে। এইটো বিয়াৰিংটোৰ নাম্বাৰ 6304। তাৰমানে বিয়াৰিংটো ভাঙি গৈছে, ভিতৰৰ অংশটো নাই, একলাগে খলাটো হৈ আছে। ভিতৰৰখিনি থাকলি মই নতুন বিয়াৰিং এটা আনিম, সেইটো আপোনালোকক ভালকৈ ভালদৰে দেখুৱাই দিম বিয়াৰিং কেনেহেন। মই এই বস্তুখিনি আনিলোঁ, তাৰমানে কি কি বস্তু আনিলোঁ দেখিয়ে দিওঁ। এইটো এই অইল চিল, তাৰপিছত এইটো ডাঙৰ অইল চিলটো, এইটো সৰু অইল চিল, তাৰপিছত এইটো বিয়াৰিং, বিয়াৰিংটো দেখি দিয়ক চাই থাকক। এই বিয়াৰিংটো এনেহেনে আমাৰ আমাৰ বিয়াৰিংটোত এই ভিতৰৰ বস্তুখিনি তাৰমানে ভাঙি ছিঙি কেনে কিবা গুড়া উঠি গৈছে, এইটো এইটোহে অৰিজিনেল বিয়াৰিং চাওক। এই দুটা ভুচিং, এই দুটা ভুচিং, এই দুটা তাৰমানে এই এহেদি থাকব, এহেদি এনেকৈ থাকব ভিতৰে। এই এই এহেন্দি ফিটিং কৰিব লাগিব আমি, সেই থাকক কেনেকৈ ফিটিং কৰোঁ ভুচিং। এইটো এইটো সেই গ্ৰীজ বুলি কয়, এই ধৰণে একদম এইটো খাব পাৰি, খাব নোৱাৰি দেচোন তে এনে ক'লোঁ, এই ইয়াতে লুকাব লাগে। এইটোৰ নাম হ'ল গ্ৰীজ, ইয়াতে ইয়াতে কিবা বেলেগ বুলিহে লেখা আছে, গ্ৰীজ বুলি লেখা নাই। অ' আছে আছে, এইটো গ্ৰীজ চাওক, MP3 গ্ৰীজ। এইটো ভালদৰে লুকাই দিওঁ চাই থাকক। এই এই ভুচিংটো, এইটো ভুচিংৰ ভিতৰত ৰাবাৰ এডাল আছে, এইটো ফিটিং কৰোঁতে অলপমান টাইম লাগে, কাৰণ ৰাবাৰডাল থাকিলে ভুচিংটো সুৰকি যাব নোখোজে, ভিতৰত অলি অলি আহে, হলিও ট্ৰাই কৰি চাওঁ। এইটো ভুচিং, এইটো প্ৰথমতে ফিটিং কৰিব লাগিব এনেহেনকৈ চাওক। এতিয়া ৰাবাৰ থকাৰ কাৰণে অলপমান টাইম লাগে, হ'লেও আজি যাব পাৰে। Thank you.
ছেকেণ্ড ফচিংটো তই ভালদৰে এই গ্ৰীজ দি ল'লোঁ, চাওক এই গ্ৰীজ দি লৈছোঁ। এবাৰ এই এইটোতো কাৰণে ৰাবাৰ আছে, সেইকাৰণে চাই লওঁ ফিটিং হয় না নহয় একেবাৰতে। আমাৰ এই ফচিংটো অলপমান যাবা আছে আৰু, এইটোতো ডাইৰেক্ট এনেকৈ হাতৰি এনেকৈ কোব নোৱাৰি, এতিয়া কোবলৈ তাৰমানে ফেষ্টা ফেষ্টি উঠব, সেইকাৰণে এই আগৰে পুৰণা বিয়াৰিং ভাঙা এটা এটা সুৰ কৰিলোঁ। তাৰপিছত এইটোৱে পুৰণা ভুচিং এইটো এটা সুৰ কৰিলোঁ। তাৰপিছত এনেকৈ এই প্লাষ্টাৰি ধৰি কেনে এটা এটা ধাম ধুম কোবাম। চাওক একদম ফুল সুৰকি গ'ল একদম। তাৰপিছত এইটো আৰু আৰামছে উলিয়াই আহিল। ইয়াতে এতিয়া আমি অইল চিল ফিটিং কৰিম, অইল চিল এইকেইটা অইল চিল। চাওক এইদানে পানী চানী নুশুকাৰ কাৰণে এই দিয়ে, এইটো অইল চিল, এইটো এনেহেনকৈ ফিটিং কৰিম। এই এখিনি জেগাত থাকব এইটো, তাৰপিছত এইটো ডাঙৰ অইল চিল। এই অইল চিল দুটা এইটো এনেহেনকৈ থাকব, তাৰপিছত এইটো এইটো এনেহেনকৈ থাকব, এনেহেনকৈ ফিটিং কৰিব লাগিব অইল চিল দুটা, এনেহেনকৈ সুৰকি দিব লাগিব তাৰমানে ভিতৰে। চাই থাককচোন এইটো, এটি বস্তুটোৰ এইটো লক, এইটো লক বুলি কয়, এইটো প্লাছ একডাল থাকে তাৰমানে লক খোলা, এটি লক বুলি কয়, অলি আছে যে অলপমান এইটো লক, এইটোৱে হেণ্ডি ফিটিং থাকে, সেইকাৰণে এতিয়া অলপমান এই কি নাম আছিল এইটো গ্ৰীজ, গ্ৰীজ অলপ এতিয়া দি দিম। এই এহেণ্ডি থাকিব অইল চিল দুটা, এখিনি জেগাতে অইল চিল দুটা থাকিব, তাৰপিছত ইফালে থাকিব বিয়াৰিং থাকিব একলাই। সেই দেখকচোন এই এই মই গ্ৰীজ দি আছোঁ, এইটো অইল চিল, এতিয়া এহেণ্ডি ফিটিং কৰি দিওঁ। এইটো ফিটিং কৰি আছোঁ, তাৰপিছত এইটো সৰু অইল চিলটো এই এনে এনেহেনকৈ থাকিব, এনেহেনকৈ এতিয়া এই পুৰণা এই পুৰণা অইল চিল আছে, এতিয়া তাৰমানে ডাইৰেক্ট এনেকৈ হাতেৰে কোবলি, এইটো অলপ ফেষ্টা ফেষ্টি উঠব, সেইকাৰণে পুৰণা অইল চিলেদি এনেকৈ ল'ব লাগে, এনেকৈ লৈ এনেকৈ কোবলি আৰু কথা নাই। এইটো হৈ গ'ল, এতিয়া এতিয়া অইল চিলখিনি ফিটিং কৰি ল'লোঁ, এতিয়া এইটো এনেহেনকৈ ফিটিং কৰি দিম। এতিয়া এতিয়া বিয়াৰিংটো ফিটিং কৰিব আছে, এতিয়া এনে টেম্পৰাৰীকৈ এনে এই নাটটো মাৰি থৈ দিওঁ আৰু, তাৰমানে নাটটো মাৰি নথলি আমি বিয়াৰিংটো ফিটিং কৰিব পাৰিম নাই, বিয়াৰিংটো তাৰমানে চিধাকৈ যাব নাই। আৰু এটা নাট মাৰি লওঁ, এইটো এইটো মাৰি লওঁ, দুটা নাট মাৰি ল'লে ইয়াৰ টেনশ্যন নাই আৰু। তাৰমানে ইয়াতে সেই ৱাছাৰহে ফিটিং কৰা নাই, নাটৰ ৱাছাৰ সেই নাট সেই এনে মাৰিহে থৈছোঁ। এতিয়া আমি বিয়াৰিংটো ফিটিং কৰাতে অলপমান সুবিধা হ'ব, এই বিয়াৰিংটো কহে গ'ল। এইটো বিয়াৰিংটো এইটো তাৰমানে এতিয়া অলপমান সেই দি ল'ম, গ্ৰীজ দি ল'ম, গ্ৰীজ দি লৈ কেনে ফিটিং কৰি দিম, এনেকৈ গ্ৰীজ দিব লাগে। চাওক এনেকৈ গ্ৰীজ দি ল'লোঁ, এইফালেও দিলোঁ বাহিৰতো, এই গ্ৰীজ নিদিলে তাৰমানে কামেই হ'ব নাই ইয়াতে, ইয়াতে তাৰমানে মবিল মবিল চবিল নুসুৰকৈ ইয়াতে, এই সিফালে ৰাইট চাইডে হ'লে মবিল সুৰকৈ চিষ্টেম আছে, কিন্তু লেফ্ট চাইডে মবিল নাই, সেইকাৰণে ইয়াতে অলপমান গ্ৰীজ বেছিকৈ দি দিয়াটো ভাল। মই একদম মেকাৰ নহয় কিন্তু মই এনে সেই অলপমান 40% কাম জানো, সেইকাৰণে আৰু ভিডিঅ'টো বানালোঁ, মই একদম ডাইৰেক্ট
টেকনিশিয়ান নহয় মানে, এইটো এনেকৈ ফিটিং কৰিব লাগে। চাওক এটা এইটো হাতেদি অলপ লাহে ধীরে কোবাই দিম, এনেকৈ গেলে বিয়াৰিংটোত বেছি টেনশ্যন নাই। তাৰমানে বিয়াৰিংটোত লাভাৰ নাথকে ভিতৰে, লাভাৰ থাকিলে তাৰমানে নুহুৰকে, এই ফুচিং দুটাত লাভাৰ আছিল সেইকাৰণে বহুত টাইম লাগছে। বিয়াৰিঙত লাভাৰ নাই মানে টেনশ্যন নাই। এইবাৰ এই 19 নম্বৰ, এই এইটো 19 নম্বৰ ৰিং ৰেঞ্চ, এই 19 নম্বৰ ৰিং ৰেঞ্চেদি অলপমান এনেকৈ টাইট দি দিওঁ। এইবাৰ তলতটো টাইট দিম। এই 19 নম্বৰ ৰেঞ্চেদি এই নাট তিনিটা একদম ফুল টাইট দিব লাগিব। ফুল টাইট দিলে আৰু মানে লতপত হৈ নাথাকিব। ফুল টাইট দিওঁ, এইটো স্লিপ হৈ, এইটো এইটো না টাইট কৰাৰ কাৰণে বেলেগ ৰেঞ্চ নাই, সেইকাৰণে এইটো স্ক্ৰু ড্ৰাইভাৰ বা কিছুমান এনেকৈ জোঙা বস্তু দি এনেকৈ হাতেৰে দি কোবে কোবে এই নাটটো টাইট কৰিব লাগে। আমাৰ এইটো ডাঙৰ নাটটো মাৰা হ'ল স্ক্ৰুড্ৰাইভাৰেদি, আৰু হাতেদি হাতেৰেদি কোবে কোবে ডাঙৰ নাটটো টাইট কৰিলোঁ। এতিয়া ইয়াতে অলপ গ্ৰীছ হেৰি কৰি দিম। এতিয়া তাৰমানে মোবিল চবিল দিয়া ছিষ্টেম নাই, সেইকাৰণে ইয়াতে অলপ বেছিকৈ গ্ৰীছ উৰকে থৈ দিম। বিয়াৰিংটো তাৰমানে ভাঙি যাব নাই, কম দিনৰ ভিতৰত ভাঙি যাব নাই বিয়াৰিংটো। হৈ গ'ল আমাৰ 19 নম্বৰ এই নাট তিনিটা ফুল টাইট দিয়া হৈ গ'ল। এতিয়া এই এখন ঢাকনি আছে, তিনিটা নাট থকা, ঢাকনিখনৰ নামটো নাজানো, সেইখানে এটা ফিটিং কৰিম। এতিয়া এইখন ঢাকনিখন এনেকৈ মাৰি দিম। এইখন ঢাকনিখন মাৰাৰ আগতে আৰু এটা বস্তু আছে, ইয়াতে এইখন দিব লাগে। এইখন আমি তাৰমানে বহীৰ কাটি কেনে বনাইছোঁ কিতাপৰ পৰা, ইয়াতে এইখন এনেকৈ থাকিব লাগে। এইখন তাৰমানে পানী চানী নুহুৰকৈ এইখন থাকিলে, ইয়াতে আমি ইয়াতে এনাবন দিব লাগে হিচাপমতে। এনাবনটো অনা নাই আমি, সেইকাৰণে এতিয়াও এই গ্ৰীছে দি দিম। আমি অলপ টেকনিকেল মানুহ না, আমি যি পাই থাকে বস্তু দি দিওঁ। এইখানতো লুকে লওঁ, এনাব নিদিওঁ আমি। হৈ গ'ল আমাৰ PST শক্তি 130 DI নামৰ ট্ৰেক্টৰখনৰ লেফ্ট চাইডৰ ফাল বিয়াৰিং অইল চিল ভুচিং চব বদল হৈ গ'ল। এতিয়া আমি ট্ৰেক্টৰখন ষ্টাৰ্ট দি কেনে এইখিনি ফালখিনি ঘূৰাম, কেনেকৈ ঘূৰাও চাই থাকোঁ। আমাৰ ট্ৰেক্টৰখন এতিয়া লেফ্ট চাইডৰ চব বিয়াৰিংখিনি বদল হ'ল, তাৰপিছত এতিয়া আমি ষ্টাৰ্ট দিম। তাৰমানে ট্ৰেক্টৰ ষ্টাৰ্ট দিব লাগিলে এতিয়া এইটোহে চাবি, বাইক চাইক যে চলালে চাবি পেট দিয়া লগে লাগে খেকেবাৰে দি কেনে গেলে সেনেহেন নহয়। ট্ৰেক্টৰৰ আৰু ইডালেদি এনেকৈ ঘূৰে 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 ষ্টাৰ্ট তুলব লাগে। কেনেকৈ ষ্টাৰ্ট তোলং চাওকচোন। এতিয়া মই ষ্টাৰ্ট দিব আহিছোঁ,